এটা ভাল খবৰ অসমৰ ক্ৰীড়াপ্ৰেমীসকলৰ বাবে এটা ভাল খবৰ মহিলাৰ ক্ৰিকেট দলত স্থান লাভ কৰিলে বোকাখাতৰ উমা ছেত্ৰীয়ে আমি জনাইছো ভাৰতীয় ক্ৰিকেট দলত স্থান লাভ কৰিলে বোকাখাতৰ জীয়ৰী উমা ছেত্ৰীয়ে ভাৰতীয় মহিলা এ ক্ৰিকেট দলত স্থান লাভ বোকাখাতৰ উমা ছেত্ৰীৰ মহিলা এছিয়া কাপ ক্ৰিকেটৰ বাবে উমা ছেত্ৰীক ভাৰতীয় এ দলত স্থান দিয়া হৈছে অহা 12 জুনৰ পৰা হংকঙত অনুষ্ঠিত হ'ব প্ৰতিযোগিতা সম্প্ৰতি কৰ্ণাটকত সতীৰ্থ খেলুৱৈৰ সৈতে অনুশীলনত ব্যস্ত উমা আৰু এই খবৰৰ পাছতে বোকাখাতত এতিয়া আনন্দৰ বন্যা বৈছে আনন্দিত হৈ পৰিছে বোকাখাত জিলা ক্ৰীড়া সন্থা আমি জনাইছো উমা ছেত্ৰীৰ সাফল্য অসমবাসীক পুনৰ গৌৰৱান্বিত কৰিলে উমা ছেত্ৰীয়ে এটা ভাল খবৰ অসমৰ ক্ৰীড়াপ্ৰেমীসকলৰ বাবে এটা ভাল খবৰ ভাৰতীয় ক্ৰিকেট দলত স্থান লাভ বোকাখাতৰ উমা ছেত্ৰীৰ ভাৰতীয় মহিলা এ ক্ৰিকেট দলত স্থান লাভ বোকাখাতৰ উমা ছেত্ৰীৰ মহিলা এছিয়া কাপ ক্ৰিকেটৰ বাবে উমা ছেত্ৰীক ভাৰতীয় এ দলত অন্তৰ্ভুক্ত অহা 12 জুনৰ পৰা হংকঙত অনুষ্ঠিত হ'ব এই প্ৰতিযোগিতা আৰু কৰ্ণাটকত অনুশীলনত ব্যস্ত উমা আমি দেখুৱাইছো অনুশীলনৰ দৃশ্যাংশ বোকাখাতৰ কান্ধুলিমাৰীৰ উমা ছেত্ৰীৰ সাফল্য আনন্দিত হৈ পৰিছে উমাৰ পিতৃ মাতৃৰ লগতে বোকাখাত ক্ৰীড়া সন্থা আমি দেখুৱাইছো অনুশীলনত এয়া ব্যস্ত উমা ছেত্ৰী উমা সফল হওক সকলোৰে এতিয়া এয়াই আশা উমাই জিলিকাই তোলক অসমৰ নাম প্ৰতিজন ক্ৰীড়াপ্ৰেমীৰ এতিয়া সেয়াই আশা ভাৰতীয় মহিলা এই দলত স্থান লাভ বোকাখাতৰ কান্ধুলিমাৰীৰ উমা ছেত্ৰীৰ বোকাখাতৰ এখন ভিতৰুৱা গাঁৱৰ পৰা বিশ্ব জয়ৰ সপোন দেখিছিল উমাই আৰু সেই সপোনৰ পম খেদি এতিয়া উমা কৰ্ণাটকত অনুশীলনত ব্যস্ত উমাই স্থান লাভ কৰিছে ভাৰতীয় মহিলা এই দলত বোকাখাতত এতিয়া আনন্দৰ বন্যা উমাক লৈ এতিয়া গৌৰৱান্বিত প্ৰতিজন অসমৰ ক্ৰীড়াপ্ৰেমী আমি দেখুৱাইছো অনুশীলনৰ দৃশ্যাংশ ভাল লাগিছে কেনেকৈ প্ৰেক্টিছ কৰিছিলে প্ৰেক্টিচ মানে সৰুৰ পৰা প্ৰেক্টিচ এই ৰাস্তাতে কাগজৰ টোপলা বান্ধি বান্ধি খেলি পেলাই শিকিছে ল'ৰাবিলাকৰ লগতে ছোৱালীবিলাকতো নাই লগৰীয়া ল'ৰাবিলাকৰ লগতে শিকি শিকি কৰিছে আৰু এইফালে হিন্দী স্কুলৰ ফিল্ডত সৰুৰ পৰাই চবতকৈ সৰুৰ পৰাই শিকাইছে আৰু ৰাজ দাদা সিহঁতি সিংদা সিহঁতি সিহঁতি পূৰা মেহনত কৰাই শিকাইছে সিহঁতি ইয়াৰ পৰা যে য'ত প্ৰেক্টিচ কৰিবলৈ যায় বোকাখাত ফিল্ডত কিমান কিলোমিটাৰ হয় কিমান দূৰ সাত কিলোমিটাৰ সাত কিলোমিটাৰ কেনেকৈ অহা একদম খোজকাঢ়িয়ে অহা দেখোন ৰাতি আঠটা বাজি যায় এতিয়া আপোনাৰ পিতৃ হিচাপে কেনেকুৱা লাগিছে ভাল লাগিছে এতিয়া ক'ত আছে এতিয়া বেংগালোৰত আছে বেংগালোৰৰ পৰা ক'লৈ যাব হংকং যাব হংকঙত খেলিবগৈ হংকং খেলিবলৈ যাব তাতে আৰু কিমান দিন লাগিব এইটো ক'ব নোৱাৰোতো ফোনত কথা পাতিছে নাই তাইৰ লগত ফোনত কথা পাতিছে নাই ফোনত পাতিছোঁ কথা পাতিছে অঁ কি কৈছে তাই তাই ভালেই লাগিছে বুলি কৈছে ভাল লাগিছে যাম বুলি কৈছে আৰু ভালকৈ খেলিবলৈ কৈছোঁ আৰু চবেই আশীৰ্বাদ দিছে সঁচাই আজি খুব ভাল লাগিছে উমা ছেত্ৰী সকলোৱে জানে যে উমা ছেত্ৰী ইণ্ডিয়া এই দলত স্থান পাইছে তাই হংকঙত খেলিব যাব সঁচাই আমাৰ কাৰণে এটা গৌৰৱৰ দিন বহুত কষ্টৰ মাজে উমা ছেত্ৰী আজি এইখিনি আগবাঢ়িছে প্ৰশিক্ষক হিচাপে মোৰ নথৈ মই আনন্দিত মোৰ লগত মেহবুব আলম ডাঙৰীয়া আছে তেওঁ বহুতখিনি উমাক বৰ্তমান শিকাই আছে গতিকে তেওঁকো ধন্যবাদ যাৰ প্ৰচেষ্টাত আজি উমা ছেত্ৰী ইমান দূৰ আগুৱাই যাব পাৰিলে
আৰু যিসকল ব্যক্তি বোকাখাত জিলা ক্ৰীড়া সন্থাৰ বিষয়ববীয়া সকলোৰে নাম ল'বলৈ এতিয়া সম্ভৱ নহয়। বোকাখাত জিলা কেন্দ্ৰসমূহ বিষয়ববীয়াকে প্ৰমুখ্য কৰি আমাৰ লগত বিশেষকৈ মহিলা ক্ৰিকেটৰ লগত জড়িত সকলোকে মই মোৰ ফালৰ পৰা ধন্যবাদ জনাইছোঁ, কিয়নো তেওঁলোকৰ অবিহনে আজি উমা চেট্টী হওক বা বোকাখাত মহিলা ক্ৰিকেট মহিলা ক্ৰিকেট দলটো ইমান দূৰ আগুৱাই যোৱাত তেওঁলোকৰ অৰিহণা বহুত আছে। আৰু বিশেষকৈ আমাৰ ছাৰ ডক্টৰ পুলিন বৰকটকী ছাৰো উমাৰ ক্ষেত্ৰতে হওক বা বিভিন্ন খেলা ধূলা ল'ৰা ছোৱালীৰ ক্ষেত্ৰত কিবা মেডিকেলি ট্ৰিটমেণ্ট হ'লে ছাৰে বিনামূলীয়াকৈ কৰে, ছাৰকো এই চিগত মই আপোনালোকৰ চেনেলত থৈ দি ধন্যবাদ জনাইছোঁ। আৰু উমা চেট্টীৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ, যাতে ভগৱানে তাইক আৰু আগুৱাই নিয়ক, ভৱিষ্যতে তাই ভাল মানুহ হয় অসম তথা বোকাহাটলৈ গৌৰৱ কঢ়িয়াই আনিব পাৰে। প্ৰথম অৱস্থাত তাই যেতিয়া ফিল্ডলৈ আহিছিলে বহুত কষ্টৰ মাজেৰে আহিছিলে, কিয়নো প্ৰায় 7-8 কিলোমিটাৰমান তাইৰ ঘৰ আছিলে, খোজকাঢ়ি আহিছিলে, খোজকাঢ়ি গৈছিলে, কেতিয়াবা ধৰক বৰষুণ দিলে পলিথিনত কিতাপ বান্ধি ইয়াৰ পৰা তাই ঘৰ যাব লগা হৈছিলে। তাৰপাছত এদিন মই মোৰ বন্ধু বিনয় গালোৱাৰ লগত কথা পাতি বিনয় গালোৱাৰ মই আমি এনেকৈ মিলি পেলাই দুজনে এখন পুৰণা চাইকেল তাই কিনি দিছিলোঁ ঘৰৰ পৰা অহা যোৱা কৰিবলৈ, তেনেদৰে তাই আহিছিলে। আৰু বৰ্তমান সময়ত আপোনালোকে দেখিছে তাই খেলা ধূলাৰ মাধ্যমে আজিকালি বহুত পইচা পায়, এতিয়া বৰ্তমান তাই নিজে স্কুটি কিনি পেলাই অহা যোৱা কৰে প্ৰেক্টিছৰ কাৰণে, ৰাতিপুৱা আহি জিম কৰে, তাৰপৰা আহি ফিল্ডত প্ৰেক্টিচ কৰে, আকৌ ঘৰ যায়, আকৌ পিছবেলা আহি প্ৰেক্টিচ কৰে। মুঠতে তাই বহুত কষ্ট কৰিছে। বৰ্তমান তাই বেংগালোৰ একাডেমিত আছে, অহা 7 তাৰিখে সিহঁতি হংকং যাবগৈ।